এটো আমাৰ কামপুৰৰ পৰা ৰহালে যোৱা যিটো ৰুট, এই ৰুটটো সম্পূৰ্ণভাৱে বহি গৈছে। আৰু এই ঠাইখিনি হ'ল বগলাজান এলেকা, প্ৰায় 500 মিটাৰ 1000 মিটাৰমানটো ঠাই গোটেই গৰাখহনীয়া হৈ গ'ল। তাৰ মাজতে এতিয়া আপোনালোকে নিশ্চয় দেখা পাইছে প্ৰায় 200 মিটাৰটো কমপ্লিট ৰাস্তাটো তললৈ বহি গুচি গ'ল। এইটো মানে আমি এটা অনুমান কৰিছোঁ, এইটো নিশ্চয় তলত ফেলে কিবা পানী লিক হৈ গৈ আছে, চিপেজ আছে। আৰু এইটো আমি অনুৰোধ জনাইছোঁ জলসম্পদ মন্ত্ৰী মাননীয় পীযুষ হাজৰিকা ডাঙৰীয়া দেৱলৈ, যে তেখেতে যাতে অনতি পলমে আমাৰ ৰাস্তাটো অহা যোৱা এটা সুগম ব্যৱস্থা এটা কৰি দিয়ে। সদ্যহতে আমাৰ কিনাৰফালে এই যিটো ঠাই আছে, এই ঠাইফালে এটা যদি মাটি উঠাই বৰকৈ যদি ৰোড এটা বনাই নিদিয়ে, মানে পপিলি নদী বাঢ়ি কিবা কাৰণত যদি বাঢ়ি যায়, এই গোটেই এলেকাটো মানে বানপানী উৰাই লৈ গুচি যাব। সেইটো হ'ল একদম প্ৰথম কাম, কাৰণ এই কামখিনি চেংচন কৰা কিবাগত নিশ্চয় সময় লাগিব চাগে, গতিকে এইটো তেখেতসকলে বুজি পাব। কিন্তু তৎকালীনভাৱে তেখেতে আমাৰ ইয়ালৈ আহিব লাগে, আৰু তেখেতে আহি আমাৰ বিশেষকৈ এতিয়া ল'ৰা ছোৱালীবিলাক স্কুল কলেজত যোৱা সম্পূৰ্ণ ৰাস্তা বিধ্বস্ত হৈ গ'ল, মানে এখন মটৰচাইকেলো পাৰ হ'ব নোৱাৰে, তেনেকুৱা এটা অৱস্থাত পৰিণত হ'ল। গতিকে এতিয়া ৰাস্তাটোত একো কৰিব নোৱাৰিলে, তাৰ কিনাৰফালে এটা ওখকৈ মাটি উঠাই দি অন্ততঃ গাড়ী, সৰু সৰু গাড়ীবিলাক চলিব পৰা এটা ব্যৱস্থা কৰি দিবৰ বাবে আমি আমাৰ বিধায়ক মহোদয় আছে, তেখেতকো আমি অনুৰোধ জনাইছোঁ, আৰু পীযুষ হাজৰিকা ডাঙৰীয়াদেৱ তেখেতো আছে, আমি দুয়োজনে সংযোগ হৈ যাতে অনতিপলমে আমাৰ কামখিনি কৰি দিয়ে, আমি সেইটোৱে আহ্বান জনাইছোঁ। ধন্যবাদ।